discussing about the natural means of repropagation or natural means of asexual reproduction. Then there are some artificial means of asexual reproduction also. Artificial means. Artificial. Number one, it is cutting. Colon kora, cutting. If I say you just plant the rose in your garden, then what you are going to do? Surely you will cut the stem or the branch and you will just put in the soil. Gulab phulor kheti keneke kore? Kamlo kati pelai logai dile hoi gol, mati logai dile hoi gol. Aro hetu ki eta artificial means of reproduction which is known as the cutting. Etu natural nohoy. Etu hol eta artificial means of reproduction. Then next it is the that is grafting. Grafting mane ki jopa kolom, etu jopa kolom boli koy. Eta gosor por itu gosor dia. Eta gosor por itu gosor dia. Etu ki boli koy stop boli koy. Aru etu ki boli koy sion boli koy. Sion. Stop aru sion. In case of ornamental plants, it is just same. The stalk should have well root system. Root system to here खूब strong होता है कि the well root system should be developed here, and the scion they are just put over the stalk and scion. Okay. Then such type of artificial reproduction, which is known as grafting, it is done only in case of the dicot plant. Then question comes, why not in monocot? As because you know that in case of monocot, no cambium is found between the xylem and the phloem. The cambium, they are the meristematic tissues which are found between the xylem and the phloem. This cambium is absent in case of the monocot, and that's why we cannot do this process. That is, a grafting is not allowed. But in case of the dicot, the cambium is present between between the xylem and the phloem, and that's why this process of grafting it is applicable in case of the dicot. Dicot দ্বিবীজপত্ৰ উদ্ভিদ বিলাকত কি হয় cambium নাথাকে. Cambium মানে কি কিছুমান ভাজক কলা যেবিলাক xylem আৰু সংবহন কলাৰ মাজত থাকে, ভাজক কলা কিছুমান থাকে, কিন্তু দ্বিবীজপত্ৰ উদ্ভিদত কি হয় এই ভাজক কলাখিনি থাকে আৰু সেইটো কাৰণে এই ভাজক কলাখিনি থকাৰ কাৰণে নেটৰ সেল ডিভিজনটো হৈ পেলাই এটাৰ লগত ইটো মিলাই দিলে নেটৰ ধুনীয়াকৈ কন্টিনিউয়েশনটো হৈ যায়, ধুনীয়াকৈ নেটৰ কন্টিনিউ কৰিব পাৰে, xylem ধুনীয়াকৈ কানেকশনটো আনি দিব পাৰে। কিন্তু একবিজপত্ৰ উদ্ভিদত কি হয় এই ক্যাম্বিয়ামটো নাথাকে আৰু ক্যাম্বিয়ামটো নথকাৰ কাৰণে এই ভাজক কলা কিন্তু নাই, তেতিয়াহ'লে সিহঁতৰ এই কানেকশনটো নহয় আৰু সেইটো কাৰণে এই গ্ৰাফটিং এই একবিজপত্ৰ উদ্ভিদবিলাকত গ্ৰাফটিং নহয়। তাৰপিছতে আহিলে লেয়াৰিং। লেয়াৰিং বিলাক কিছুমান গছ থাকে, এইবিলাক গছ সিহঁতৰ এই ব্ৰাঞ্চটো আমি কি কৰোঁ বেণ্ড কৰি দিম। এই ব্ৰাঞ্চটো
পেলাই আমি মাটিৰ তলত এনেকৈ লৈ যাম আকৌ এই উঠাই আকৌ এনেকৈ মানে এই ব্ৰাঞ্চটো আমি বেণ্ড কৰিম ইউ টাৰ্ণ কৰিম তাৰপিছতে আহি পেলাই আকৌ ইয়াত আমি মাটিৰ তলত ইয়াত ভৰাই দিম আৰু ভৰাই দিয়াৰ লগে লগে আকৌ ইয়াত উঠাই পেলাই আকৌ আমি ইয়াত উঠাই দিম মানে এবাৰ ইয়াত আমি মাটিৰ তলত ভৰাম আকৌ ইয়াত আনি পেলাই ওপৰলৈ লৈ যাম আৰু এইটো কি কৰোঁ আমি মাটিৰে ফুলফিল কৰি দিওঁ মাটিৰে আমি ইয়াত ফুলফিল কৰি দিওঁ আৰু তাৰপিছতে ইয়াত কি নতুন ৰুট চিষ্টেম আহি যাব ৰুট চিষ্টেম আহি যোৱাৰ লগে লগে কি হ'ব এইটো কাটি দিলে হৈ গ'ল আৰু কানেকশ্যন কাটি দিলে নতুন এজোপা গছৰ সৃষ্টি হ'ব এজোপা গছৰ পৰা আকৌ আমি এজোপা বা আকৌ আমি বেড কৰাৰ লগে লগে কেইবাজোপা গছো আমি পাব পাৰোঁ দিছ ইজ ন'ন এজ দ্য লেয়াৰিং কি বুলি কয় লেয়াৰিং বুলি কয় ইন কেছ অফ জেচমিন নামৰ গছ এজোপা পোৱা যায় এইটো আমি কৰিব পাৰোঁ অ'কে দেন কিছুমানক আমি এনেকুৱাও কৰিব পাৰোঁ লেয়াৰিং বুলি কয় সেইটো লেয়াৰিং এইজোপা যে গছ এইটো ব্ৰাঞ্চ এই ব্ৰাঞ্চটোত আমি এই পৰ্চনটো ইয়াৰ ৰিং আমি ইয়াৰ বাকলিখিনি গুচাই দিওঁ বাকলি গুচাই ইয়াত এটা পলিথিন মেৰিয়াই ইয়াৰ ভিতৰত আকৌ আমি কি দিলোঁ কিছুমান ধৰা জাবৰ এইটো গোবৰ দি পেলাই আমি এটা লেও দিলোঁ ইয়াত লেপ এটা দি দিলোঁ তাৰপিছতে পলিথিনেৰে বান্ধি দিলোঁ তাৰপিছত অলপ দিনৰ পিছত দেখিম ইয়াৰ পৰা ৰুট ওলাই আহিছে তাৰপিছতে কাটি পেলাই এটা পকাই দিওঁ দিছ ইজ ন'ন এজ দ্য এয়াৰ লেয়াৰিং এইটো এজোপা গছৰ পৰা আকৌ এজোপা গছ লাগি থাকোঁতে এজোপা নতুন গছৰ সৃষ্টি হৈ গৈছে আকৌ এইটো ৰুট ইয়াতে হৈ গ'ল বুলি আমি ইয়াত লগাই দিব পাৰোঁ কাটি পেলাই লগাই দিব পাৰোঁ দিছ ইজ ন'ন এজ দ্য এয়াৰ লেয়াৰিং আৰু কেতিয়াবা কি হয় আমি টাং লেয়াৰিং বুলি কয় জিভাখনৰ নিচিনা কাৰণে আমি টাং লেয়াৰিং বুলি কওঁ এটাৰ ওপৰত এইটো এনেকৈ লগাই দিওঁ এজোপা গছৰ ওপৰত আমি এনেকৈও লগাব পাৰোঁ আৰু এনেকুৱা ধৰণেও আমি এইটো এনেকৈ লগাই দিব পাৰোঁ and in this way these are some artificial means of reproduction which is just found in case of the flowering now in case of lower form of life lower form after that again one most interesting thing is just found in case of the artificial means of reproduction that is the tissue culture collaboration here from one cell or the tissue a new plant is developed tissue culture কি কৰে এটা কোষ বা এটা কলাৰ পৰা এজোপা নতুন গছৰ সৃষ্টি হয় আৰু that is the capacity of the plant that capacity it is known as the cellular totipotency that is known as the cellular totipotency এটো কি বুলি কয় cellular totipotency বুলি কয় এটা ইয়াত কি কৰে কোৱা এটা সেল বা কোষ অগ্ৰভাগ মানে গছৰ অগ্ৰভাগৰ পৰা কালেকশ্যন কৰি পেলাই কালচাৰ মিডিয়ামত যেতিয়া থৈ দিয়া হয় তেতিয়া কি হয় তাত অকণমান সেল ডিভিজন হৈ পেলাই lump of cell is produced a lump of cell is produced মানে গোটেই সেলৰ এটা মানে lump of cell is এনেকৈ সেল বিলাক প্ৰডাকশ্যন হয় আৰু এইটো কি বুলি কয় কেলাছ বুলি কয় আৰু এই কেলাছটো পিছত কি কৰা হয় জুকাৰি দিয়ে আৰু জুকাৰি দিয়ে দিয়াৰ পিছত এই টুকুৰাটো যেতিয়া হৈ যায় তাৰপিছত আমি আকৌ ইয়াত কিছুমান
phyto hormone যেনেকে অক্সিন সাইটোকাইনিন আমি ট্ৰান্সফাৰ কৰিম এটো যেতিয়া স্ট্ৰাকচাৰ হৈ যাব এটো আমি এই হৰমন ফাইটো হৰমনস মানে যিবিলাক সঞ্জীৱনী ফাইটো হৰমনস মানে সঞ্জীৱনী হয় আৰু যিবিলাক গছত প্ৰডাকচন হয় গছত ইয়াত পোৱা যায় আৰু এইটো অক্সিন আৰু সাইটোকাইনিন নামৰ যিটো হৰমন ইয়াত আমি ইউজ কৰোঁ তাৰ পিছতে কি কৰিব এজবা নতুন গছৰ সৃষ্টি কৰিব এই কেলাছটোৰ পৰা নতুন গছৰ সৃষ্টি কৰিব আমি দেখিলোঁ যে লেবৰেটৰীত আচলতে এই সিস্টেমটো আমি কৰিব পাৰোঁ লেবৰেটৰীত আৰু যেতিয়া আমি এটা সেল বা এটা কোষৰ পৰা এটা নতুন গছৰ সৃষ্টি কৰোঁ তেতিয়া কি হ'ব তাততো জেগাও কমতি লাগে লেবতে আমি গোটেই ধুনীয়াকৈ বাঁহৰ খেতিও কৰি দিব পাৰোঁ বা আমি কলৰ খেতিও কৰি দিব পাৰোঁ লেবৰেটৰীত আৰু যেতিয়া আমি দেখিলোঁ যে ইহঁতে খুব ধুনীয়াকৈ তাত হেৰি ইহঁতৰ গছ ডেভেলপমেণ্ট হৈছে তেতিয়া আমি ইয়াত আনি পেলাই বাহিৰত আমি ইয়াৰ খেতিটো কৰিব পাৰোঁ এই বস্তুটো বাহিৰত আনি পেলাই আমি ইয়াত খেতি কৰিব পাৰোঁ এইটো কাৰণে ইয়াৰ কি হয় ইয়াৰ ডিজিজ ফ্ৰী হয় ইট ইজ ফুল্লি ডিজিজ ফ্ৰী কিয়নো আমি গোটেই ষ্টেৰাইল মিডিয়ামত আমি কৰি আছোঁ আৰু এইটো কাৰণে ইয়াৰ কোনো ধৰণৰ বেমাৰ হ'ব নোৱাৰে এই গছবিলাক আৰু আমি ভেৰাইটিবিলাক আমি মেইনটেইন কৰিব পাৰোঁ আমি ভাল গছৰ পৰা আমি যদি কেলাছটো আমি যদি সেল বা টিস্যুটো লওঁ তেতিয়াহ'লে কি হ'ব সেই গছজোপা যিজোপা ডেভেলপমেণ্ট হ'ব সেইজোপাও টোটেল ভাল হ'ব গছজোপা তাৰ বেমাৰ নহয় আৰু সেইটো কাৰণে এইখিনি আমি গছত আমি গছে এনেকৈ আৰ্টিফিচিয়েলি আমি প্ৰডাকশ্যন কৰিব পাৰোঁ these are the means of the reproduction asexual reproduction or which is done artificially এনেকৈ টিস্যু কালচাৰ আজিকালি খুব বেছি প্ৰমিনেণ্ট হৈ গৈছে ৰিচাৰ্চ চেণ্টাৰবিলাকত টিস্যু কালচাৰ তোমালোকে গ'লে দেখিবা কৰি আছে ৰিচাৰ্চ চেণ্টাৰবিলাকত আৰু আজিকালি কি হৈছে অৰ্কিডৰ ক্ষেত্ৰত অসম Assam is quite famous for orchid and now what happens due to deforestation যিমান যে হাবি কাটি আছে আৰু হাবি কটাৰ কাৰণে এই অৰ্কিডবিলাক কি হৈছে নাইকিয়া হৈ গৈছে কিন্তু তোমালোকে জানা অৰ্কিডবিলাক গছত থাকে গছত বেলেগ গছৰ ওপৰত থাকে আৰু সিহঁতৰ দে আৰ ইপিফাইটিক প্লেণ্ট পৰাশ্ৰয়ী উদ্ভিদ আৰু সেই পৰাশ্ৰয়ী উদ্ভিদবিলাক যেতিয়া গছজোপাই কাটি দিলে সেই উদ্ভিদজোপাও নাইকিয়া হৈ যায় সেইটো কাৰণে কি কৰিছে এই অৰ্কিডৰ জেনেৰেশ্যনটো যে আমি হেৰি কৰিব পাৰোঁ আমি তাহাঁতক লেবতে আমি ডেভেলপ কৰিব পাৰোঁ আৰু সেইটো কাৰণে এই টিস্যু কালচাৰবিলাক সাধাৰণতে কৰা হয় আৰু ইন অৰ্ডাৰ টু ৰিটেইন দ্য স্পিচিছ লুপ্ত হোৱাৰ পৰা আমি এই ক্ষেত্ৰত এনেকৈ বচাই থ'ব পাৰোঁ অ'কে এণ্ড ইন দিছ ৱে দিজ আৰ দ্য আৰ্টিফিচিয়েল মিনছ অফ ৰিপ্ৰডাকশ্যন হুইচ ইজ জাষ্ট ফাউণ্ড ইন কেছ অফ দ্য প্লান্ট দেন ইউ চি the asexual reproduction has some advantages as well as disadvantages. Advantages means advantages of asexual reproduction. Advantages of asexual reproduction. It is a fast method. খুব সোনকালে ইয়াৰ ডেভেলপমেণ্ট হয় ফাষ্ট মেথড 2 নম্বৰ জেনেটিক্যালি সিমিলাৰ এটা জেনেটিক্যালি সিমিলাৰ হয় একে হয় দেখিবলৈ জেনেটিক্যালি 3 নম্বৰ কি in seedless plant this is the only method এতিয়া য'ত গুটি নহয় কিছুমান গছত গুটি নহয় আৰু সেই
আৰু সেইটো কাৰণে এই বংশ বিস্তাৰ এই এনেকে অযৌন প্ৰজননৰ দ্বাৰা হয়, যিবিলাকত মুক্তি নহয়। কিছুমান ইহঁতৰ কিছুমান ডিসএডভান্টেজ কিছুমান আছে, কিছুমান দুখ নথকাও নহয়, এইবিলাক গুণ হয়, কিছুমান দুখ নথকাও নহয়। যেনেকে তোমালোকে ডিসএডভান্টেজ বুলি কৈ দিয়াৰ লগে লগে দুখ কিছুমান আছে এই সেক্সুৱেল ৰিপ্ৰডাকচনৰ। এনেকে এইটো জেনেটিক্যালি সিমিলাৰ হয়, নো হাইব্ৰিড is formed. কোনো ধৰণৰ হাইব্ৰিড ফৰ্মেশ্যন নকৰে, বৰ্ণ সংকৰিত এইটো কোনো ধৰণে ইয়াত ফৰ্মেশ্যন নকৰে, একেধৰণে চলি থাকিব। এজোপা গছত সেইটো যদি ৰুগীয়া হয় গছজোপা, সেই পিছৰ বংশটো ৰুগীয়াই হৈ যাব, কিন্তু তাত কোনো ধৰণৰ বেলেগ ধৰণৰ তাত কেৰেক্টাৰো নাহে, একেটা কেৰেক্টাৰে গোটেই বংশটোত গৈ থাকিব। সেইকাৰণে কোনো ধৰণৰ উন্নত প্ৰকাৰৰ একো তাত দেখা নাযায়। আৰু এই সেক্সুৱেল ৰিপ্ৰডাকচনৰ যিবিলাক উদ্ভিদ দেখা যায়, সেইবিলাকৰ যিবিলাক এডপ্টেশ্যন মানে অভিযোজনটো অলপ কমটিকে দেখা যায়। মানে কি সিহঁতে য'তে ত'তে এডপ্ট হ'ব নোৱাৰে, লেছ এডপ্টেবিলিটি। এডপ্টেবিলিটি মানে ইহঁতৰ কমটি দেখা যায়, কিন্তু য'তে ত'তে এডজাষ্ট কৰিব নোৱাৰে। আৰু এইখিনি হ'ল কিছুমান দুখ। And in this way, these are the advantages and the disadvantages of the asexual reproduction. Then comes the sexual mode of reproduction. Sexual reproduction as a whole in the organism, when the fusion of the gamete takes place, that means the sexual reproduction is taking place. And in sexual reproduction, there is fusion of the gamete, that is male gamete and the female gamete. জননকোষৰ সৃষ্টি হয়, মিলন হয়, জননকোষৰ সৃষ্টিও হয় আৰু মিলনো হয়, আৰু মিলন হোৱাৰ পিছত নতুন এটা উদ্ভিদ বা প্ৰাণীৰ সৃষ্টি হয়। Sexual reproduction actually it is seen in the higher form of life. যিবিলাক উন্নত গছবিলাকত বা উন্নত প্ৰাণীবিলাকত পোৱা যায়, এই higher form of life, it is just found. And here, in case of plant, the flower is the main organ for the process of reproduction. The flower plays an important role in the process of reproduction, and the flower it has different parts, and for example, gynoecium, endoecium, they are just present, and from the endoecium part, means from the anther part of the flower, the pollen grains are produced, and it helps in the process of reproduction. In the next chapter, I will just discuss in broad this one. Then, in case of the animals also, sexual reproduction is seen, and the sexual mode of reproduction, that is it is completed in 3 phases: pre-fertilization, fertilization, and post-fertilization phases. Both in
case of the plant as well as the animal, you will just find pre-fertilization. Fertilization mane jetia a pre-fertilization phase there is formation of the gamete mane জননকোষৰ সৃষ্টি হয় এটো এই ফেজটো জননকোষৰ সৃষ্টি হয় পুং জননকোষ আৰু স্ত্ৰী জননকোষৰ সৃষ্টি হয় তাৰ পিছতে ইয়াত কি হয় ফাৰ্টিলাইজেশ্যন এই জননকোষবিলাকৰ মিলন হয় that is the fertilization in fertilization there is fusion of the both male and the female gametes and post fertilization phase কি হয় post মানে fertilization হৈ যোৱাৰ পিছত মিলন হৈ যোৱাৰ পিছত কি হয় there is formation of the zygote যোজন কোষৰ সৃষ্টি হয় আৰু যোজন কোষৰ সৃষ্টি হোৱাৰ পিছত কি হয় এই গোটেইখিনি ইয়াত সোমাই আছে যেনেকৈ যোজন কোষৰ সৃষ্টি হোৱাৰ পিছত কি হয় ভ্ৰূণৰ সৃষ্টি হ'ব তাৰ পিছতে কি হয় এজোপা নতুন গছৰ সৃষ্টি হ'ব তাৰ পিছতে সিহঁতৰ পাহি হওক বেটুপাত হওক এইবিলাক সৰি যায় or এইখিনি গোটেই post fertilization phase and there is formation of the fruit development হয় যেনেকে ফলৰ সৃষ্টি হয় তাৰপিছত গুটিৰ সৃষ্টি হয় এইখিনি গোটেইখিনি ইয়াত আছে post fertilization phases and this is all about the sexual reproduction in case of the plant as well as in case of the animal প্লান্টৰ আৰু এনিমেলৰ ক্ষেত্ৰত এটাই কি এনিমেলত আমি দেখো সিজনেল ব্রিডিং হয় সিজনেল ব্রিডিং ইন কেস অফ some organism in case of animal will find the seasonal এটা particular এটা seasonত এটা ব্রিড কৰে কিছুমানৰ ক্ষেত্ৰত কৈছো কিছুমান প্ৰাণীৰ ক্ষেত্ৰত এটা seasonত এটা এক্টিভ হৈ থাকে ব্রিডিং হয় কিন্তু in case of plant it is not seen like that means they are not seasonal breeder. Okay, then we are going to switch over to the next topic, that is sexual reproduction in the flowering plant. That is sexual reproduction in the flowering plant. Sexual reproduction, again here the fusion of the gametes is found and basically in case of the plant the flower is the sole organ, we can just say the organ for the process of reproduction, sexual reproduction. The flower is the sole organ for the sexual reproduction. Then let us discuss of the flower. There are different parts of flowers we should know.
is a complete flower. When all the parts are present, then it is known as the complete flower. This is sepal and that is calyx. Individually it is known as sepal. Then it is known as corolla. Individually it is known as petal. Then this is anther. Then this is known as the filament. Combined it is known as the stamen. Then this part is known as the stigma. Then this part is known as the style. Then this part is known as the ovary. Then this part, the inner part is known as the. These are the different parts of the flower. This is the stalk. This is the stalk of the flower. These are the calyx. 1, 2, 3, 4, 5. Means 5 sepals are present. Calyx. Generally it is green in color and individually it is known as the sepal. Then this part it is known as the corolla. This part, the colored part, it is known as the corolla, and individually it is known as the petal. Then this part is the reproductive part. This is known as the anther, and this part it is known as the filament. And combining this is known as the stamen. This is known as the stamen. Then this is the stigma. This part is known as the style. And this is known as the ovary. This part is known as ovary, and this is known as the ovary. Just one. এইটো হল বৃত্তি, এইটো বৃত্তি বুলি কয় আৰু বেটুপাত সিপেল, এইটো বেটুপাত বুলি কয়। করলা এইটো কি বুলি কয় দলমণ্ডল আৰু এপা পাহি এটা কি বুলি কয় পাহি বুলি কয় পিটেল পাহি। এন্থাৰ পুংধানি, এইটো পুংধানি বুলি কয় আৰু এইটো ফিলামেন্ট এইটো পুংদণ্ড, এই ফিলামেন্টটো পুংদণ্ড বুলি কয় আৰু দুটা মিলাই এইটো পুংকেশৰ। আৰু এইটো হল স্টিগমা গৰ্ভদণ্ড ষ্টাইল, আৰু এইটো হল গৰ্ভাশয়, ওভাৰিটো গৰ্ভাশয় আৰু অভিউলটো ডিম্বক। আৰু এই ফুলপাহত যেহেতু গোটেইখিনি পাৰ্ট আছে, যেনেকৈ কেলিক্স, করলা, এন্ড্রোসিয়াম, গাইনোসিয়াম, all the parts are present. That's why such type of flower is regarded as a complete flower. এটো সম্পূৰ্ণ ফুল বুলি কোৱা যায়। এতিয়া চোৱা এই ফুলপাহত আমি কি দেখিছো, পুংকেশৰখিনিও দেখিছো আৰু the female part is also present. The anther is also present, means the androsium or the stamen. Then this gynoecium or the female part is also present. That's why it is regarded as the bisexual flower. উভয় লিঙ্গ। ইয়াত মই আকৌ এবাৰ ৰাখি দিছো androsium আৰু gynoecium, এইজন হল anther আৰু এইটো হল filament। এইটো মই ডাঙৰকৈ আঁকিছো, ঠিক আছে, ডাঙৰকৈ আঁকিছো আৰু এই পাৰ্টটো মই ইয়াত আঁকি দিছো আকৌ।
দিছো ইয়াত এটো হল স্টিগমা স্টাইল ovary then ovule গর্ভমুণ্ড গর্ভদণ্ড গর্ভাশয় আৰু ডিম্ব এটো কি বুলি কয় গাইনোসিয়াম স্ত্ৰীস্তৱ gynoecium or individually it is known as pistil বুলি কয় individually it is known as pistil আৰু এটো stamen বুলি কয় কেকৰ বা as a whole it is known as the androecium একেটা stamen আৰু gynoecium individually